welcome back to my channel. Apnalok sokoloke mor channel e swagatam janaisu. Ji hokole mor channel tu already subscribe korise, thank you so much. Aru ji hokole etialoke mor channel tu subscribe kora nai ba aji prothom bar saise tente hi, moi Gitanjali. Gotike apnaloke mor channel tu subscribe koribo aru bell icon tu press kori dibo jate jetiye moi ekon video upload koru apnaloke notification pai jay. Gotike aji moi eto makeup look create korim. Ji tu moi already korisu. মানে ৰিসেন্টলি মই বাৰ্বিয়া হল তাতে মই এটা মেকআপ লুক ক্ৰিয়েট কৰিছিলোঁ আৰু সেইটো মেকআপ লুক মই আজি আপোনালোকৰ ওচৰত দেখুৱাম বেছি টাইম পোৱা নাছিলোঁ মেকআপটো কৰাতে কাৰণ সবকে মেকআপ কৰি দিয়াতে মই লাষ্ট কৰি গৈছিলোঁ আৰু মই মাত্ৰ 10 মিনিটত মই ৰেডি হৈ গৈছিলোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কেনেদৰে মেকআপটো কৰিলোঁ হয়তো অলপ ইয়াতে দেৰি হ'ব পাৰে কাৰণ মই যিটো কথা কৈছোঁ গতিকে বেছি আৰু কথা নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এইটো হৈছে নাইকা প্ৰিমিয়াম প্ৰাইমাৰ প্ৰাইমাৰটো মই স্কিপ কৰিব খোজা নাছিলোঁ কাৰণ ইমান প্ৰাইমাৰটো বহুত জৰুৰী হয় বিয়া দিনা মই মোৰ বেছি অইলি হয় মই আগতে ভাবি লৈছিলোঁ যে মই লাইফ এনেকুৱা মেকআপ কৰিম বাট টাইম পোৱা নাছিলোঁ সেইটোৱে আমাৰ কাৰণে মানে ভাল ভাল হয় বাট কৰি কৰা নাই এয়া মই তাৰপিছত মই ইউজ কৰিছোঁ পেকৰ ফাউণ্ডেশ্যন মই কনচিলাৰ ইউজ কৰা নাছিলোঁ কাৰণ ইমান টাইমে পোৱা নাছিলোঁ আৰু পেকত কৰি মই টাইম ৱেষ্ট কৰিব পৰা নাই ফাউণ্ডেশ্যনটো ফুল কভাৰেজ হয় গতিকে কনচিলাৰ এপ্লাই নকৰিলেও হ'ব আপোনালোকে ভাবিব নোৱাৰিব যে মই কিমান স্পীডত মেকআপটো কৰিছিলোঁ সবে অলৰেডি মানুহ অলৰেডি আহি গৈছিল মানে ইনভাইট কৰা মানুহখিনি আৰু সবে সুধি আছে মই কথা পাই কৰিছিলোঁ বুলি তাৰপিছত মই এপ্লাই কৰিছিলোঁ এইটো লেকমি ৰুজ তাৰপিছত মই কনচিলাৰটো লৈ খালি আইছৰ ওপৰত এপ্লাই কৰিছিলোঁ মই কৰিছিলোঁ আই মেকআপ আই মেকআপৰ কাৰণে মই কালাৰ ষ্টুডিঅ' আই শ্বেড' পেলেটৰ পৰা মই এইটো য়েল' শ্বেডটো লৈছিলোঁ অলপ লৈছিলোঁ য়েল' শ্বেডটো কেমেৰাটো জুম কৰি আছোঁ আপোনালোকে মানে ট্ৰাষ্ট কৰিছোঁ তাৰপিছত মই য়েল' শ্বেডটো মোৰ ফ্ৰিজ লাইনত এপ্লাই কৰিম মই মোৰ ট্ৰানজেকশ্যন শ্বেড হিচাপে লৈছোঁ অলপ অলপ লৈছিলোঁ মই চেম নেক্সট টাইপটো এপ্লাই কৰিছোঁ তাৰপিছত মই ইয়াৰ পৰা এটা এইটো শ্বেড লৈছিলোঁ পিংক হয় মানে ৰেড আণ্ডাৰ টন হয় এইটো শ্বেডটো লৈ মই সম্পূৰ্ণ লিডত এপ্লাই কৰিছিলোঁ
Last, I apply for it.
wanna wake up with you. Here is chicken, my makeup. But the game, my photo came more dressed to Pinia. But the game, my more makeup to the Pinia. I do hair so far, my more habits, my more solution in my editing. Oh my god, Imane Goro was a kid. Editing to the sort of habitat and warm light. I don't know, so the kid of currently like so. This is my final look. My same look to my Barbie at create for screen or dekha pabo photo phone ya. Recreate kori makeup to apnara aur lagot share. Kani ko lagi sir makeup look to apnara lagot please comment to janai dibo. Aro friends of hoyte share kori dibo video to. Aha koro apnara lagot more ajir makeup look to bhal lagi sir. Jodi bhal lagi ata like kori dibo. Apnara lagot yeh kore ata simple ata makeup look wedding guest. Dhori log wedding guest makeup look hoy bolte to. Ata simple. अपने लोगों को एक निकाल करने एक क्रिएट करने को पड़ेगा गति के जो भी भल्ला गया तो निकाले प्लीज लाइक कर दीजिए और कमेंट और जरा बो कहने को आलाई से गति के आज ही वीडियो तो लास्ट लोग की सर्व पे थैंक यू सो मच और अपने लोग के मोर चैनल तो सब्सक्राइब कर दीजिए और आखों तो का बेल आइकन प्रेस कर दीजिए